হ্যাঁ ভাইটি, ভাইটি কেবল মোর যুজারে ব্যস্ত আর ঘর গল এনে যুঁজিয়ে থাকে। হে আইতা, কোমল চাউল মানে আমার সেই সাইডে বোকা চাউল খাব ওলাইছে, তাকে এতিয়া কালি যাম কৈছিল, যাব নহল, যোৱা নহল, ঘৰত আছো। আৰু মা মা মিস্ত্ৰীক চাহ দিলে। ভাইটিয়ে, এইটো ভাইটিৰ ৰুম, কেতিয়াবা দিম বাৰু হোম তোৰ, ভালকৈ সজাব পৰা নাই ভালদৰে, এতিয়া বনাইহে আছে, এতিয়া ভালদৰে সজোৱা হোৱা নাই বাৰু, হোম তোৰ দিম কেতিয়াবা। কালি চলাই মাৰি থিয়েটাৰ চাই কেনে লাগিল, হে ভাল লাগছি না, কি আছিল থিয়েটাৰ, কি থিয়েটাৰ আছিল কচু, এ থিয়েটাৰ চাব জানাই ঘূৰিব আহিছো, পুৰা লাজুকাৰ, লাজ নকৰে কিন্তু মোৰ আগত লাজ কৰা দেখুৱাই আৰু এনে। মা মিস্ত্ৰীক চাৰিব যায়, কাম চলাই আছে সেইফালে। আমাৰ আইতাই কোমল চাউল খাব ধৰিছে, বোকা চাউল খাবে, কোমল চাউল খাই আছে আৰু মই ভাত খাম। আৰু ভাইটি আৰু এখেতে বজাৰ গৈছিল, এয়া মাছ আনিছে, এয়া মাছ আনিছে, আৰু মাছ বনাম আজি জিকাৰ লগত। আমাৰ ঘৰৰ জিকা আনিছে, এখেতে আনিছে জিকা, এয়া আজি মাছ বনাম জিকাৰ সৈতে। আৰু ৰাতিপুৱা মায়ে এজন ল'ৰাই দিব আহিছিলে, দাদা এজনে, আৰু এয়া হ'ল, এয়া মাগুৰ মাছ, মাগুৰ মাছ আধা কেজিমান হ'ব আৰু, দাদাজনে দিবলৈ আহিছিলে। আৰু নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰূপা এছামিছ ব্লগ ৰূপা চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আজি মাৰ ঘৰৰ পৰাই ভিডিঅ'টো প্ৰথম আৰম্ভ কৰিছোঁ। আৰু কালি যাম বুলি কৈছিলোঁ আৰু যোৱা নহ'ল, আৰু মা ক'লে কালি দেওবাৰ থাকি যোৱা, সেইকাৰণে থাকিলোঁ আৰু এতিয়া আছোঁ এনে। মিস্ত্ৰী আছে ইফালে, পকা মিস্ত্ৰী, ইফালে ভাইটিৰ ডেকাৰেশ্যনৰ কিবা কাম চলাই আছে পিছফালে, সিফালে দেখুৱাম বাৰু সম্ভৱ হ'লে মই। আৰু পিছফালত দেখি আকৌ বাথৰুম লেট্ৰিন আৰম্ভ কৰিছে, টেংকি আৰম্ভ কৰিছে, তাকে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যদিহে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে, ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব, কমেণ্ট কৰিব আপোনালোকে। আৰু আপোনালোকৰ কমেণ্ট এটা এটা যে ইমান ধুনীয়াকৈ কমেণ্ট কৰে, ইমান ভাল লাগে আপোনালোকৰ কমেণ্ট চাই কিনে, আৰু আগুৱাই যোৱাৰ কাৰণে মোক সাহস দিছে আপোনালোকে, তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু মোৰ চেনেলটো মই আগুৱাই যোৱাৰ কাৰণে অকণমান সহায় কৰি দিব আপোনালোকে। মই কেতিয়াবা মাহঁতক হোমটো দিম বাৰু, এতিয়ালৈকে ভালদৰে বনাইহে আছে, এতিয়ালৈকে একো সজাব পৰা নাই আৰু এনে বনাই আছে, সেয়াই আৰু। কেতিয়াবা দিম বাৰু, যেতিয়া অকণমান ভালদৰে সজাই পৰাই ল'ব তেতিয়া। আৰু আজি অকণ অকণ দেখুৱাম এনে কি কি কৰোঁ, আজি দিনটোতনো কি কৰোঁ মই মাহঁতৰ ঘৰত মাৰ লগত, তাকে অকণমান দেখুৱাম আপোনালোকক। আৰু এয়া ঘৰত যিদৰে থাকোঁ তেনেদৰে ভ্লগটো আৰম্ভ কৰিছোঁ, আপোনালোকে বেয়া কমেণ্ট নকৰিব আৰু মোৰ ভিডিঅ'বিলাক আদৰি ল'ব বুলি আশা কৰিছোঁ। তেতিয়াহ'লে চাই থাকিব শেষলৈকে। ভাইটিসকলে কাম কৰি আছে আৰু চাহ দিছে, চাহ খাই আছে এয়া। আৰু এইটো ৰুমত আছে ছোৱালী দুজনী, আৰু কি কৰি আছে, কি কৰি আছা তাতে, ৰং খেলে আছা ডাঙৰজনী। আৰু অকণমান দেখুৱাই দিছোঁ, হাই সকলে ৰং খেলি আছে তাতে। এই পনীৰ ভাজি আৰু ভাত, ৰাতিপুৱাৰ ভাত আৰু ভাত খেলাওঁ। তেতিয়াহ'লে মই ৰাতিপুৱাৰ ভাতকেইটা খাই লওঁ, ভিডিঅ'টো একেলগে চাই থাকিব। এয়া আনিছে বজাৰ, জলকীয়া, ভাতকেৰেলা, পটল,
ভেন্দি পিয়াজ রঙালাও আলু জিকা আলু মাছর হব এয়া তরকারি আর এইফালে দালি আর ভাত পাতি দিছে এটাই আর এইফালে বানাম মই মাছ ভাজি আর মই মাছ ভাজিলে সদায় তেলত রংগুড়া আর নিমখ দিয়ে কেনে মাছ ভাজো আগর ভিডিওত মই কৈছোঁ আপনাদের মই তেনে ধরনের মাছ ভাজো এয়া এইখানে মাগুর মাছ ভাজি করে হয়ে গেল আর এয়া এইখানে মাছও হয়ে গেল আর মই এটা একইখানে দিলতে সকলে জানি আর মই এনে আর একেবারে সিম্পল ধরনের বনাম মই জিকা আর মাছ তাকে অকমান দেখাই দিল আর আর আপনাদেরকে জানে সকলে জিকা আর মাছ সকলে বনায় থাকে মইনো কেন ধরনের বনা তাকে অকমান দেখাই দিল এনে আর সিম্পলকে অকমান আর ইয়াত এড করল তিনটা জলকিয়া তিনটা জলকিয়া দিছো আর ইয়ার জিকাখিনি দি দিল কাটি রখা জিকাখিনি সকলে তো বনায় থাকে আর ময়ও আজি এনে সিম্পলভাবে বনালো এতে ইয়াতে দি দিল নিমখ আর হালধি নিমখ দি দিল আর হালধি দি দিল আর ইয়াত গরম মশলা অকমান জিরা গুড়ি অকমান দিছো বারো দেখুয়া নহল আর এয়াই মোর সাধারণ হিসাবে বনোয়া সবজি জিকা সবজিখানকে এইফালে টেঙ্কি আর এইফালে আকো বাথরুম লেট্রিন ওই গরম কেন গরম না এইফালে রান্ধনি আইতা আর মুখে দালি আইতার গরম লাগা নাই আইতা দালি বনাই ভিডিওটো চাই কেনে পালে শেষত জনাব কমেন্ট করে আর এতিয়া মার ঘরের পরাই আমি যাম আর ছাল দুজনী অকমান হয়েছে ভিডিওটো চাই যদি ভাল পায় লাইক করব কমেন্ট করব শেয়ার করে দিব আর কোনোবা যদি মোর চ্যানেল নতুনক ভিজিট করেছে তেওঁলোকে মোর চ্যানেল সাবস্ক্রাইব করে যাব আর ভিডিওটি একলকে চার বহুত বহুত ধন্যবাদ আকো একটি নতুন ভিডিও হইতে লগ পাম বাই বাই।